কি হল? ফুহৰি উগাৰ হে, এই ভাতৰ লগত আদা অকণ খাই দিব, ভাল হ'ব। অঁ শুনক, কথাখিনি শুনক, অচি দৌৰি দৌৰি গৈ মোৰ বেৰেকোলালগে এনেতে দি দিলে আপোনাৰ ট্ৰাই বেকাৰ। ট্ৰাই বেকাৰ নহয়, স্পীড বেকাৰ হে নেকি? মই নাই, এওঁহে কৈছে। কথাখিনি শুনি যাওক, আপুনি খালি ভুলেই ধৰি থাকে। আহকচোন শুনক কথাকেইটা। মনত আছে, হেৰি আপুনি কওক। মৰমৰ বিয়া